और विहुती प्रतियोगितार प्रतियोगी निकिता राभा
পাবি হয় নে নহয় ও দুপৰিয়া মেঘে গাজিলে ঘটলৈ বুলি কয় বুঢ়া দেশত বিয়া পাতিলে পৰলৈ বুলি কয় জাননে মই কোৱা নহয় বুঢ়া লোকে কয় চেনেহৰ বিহুৱান লবইছোঁ নোৱাৰী ঐ এজনীয়ে ভুৰভুৰাই থাকে বুজাব নোৱাৰী ক'বচোন নোৱাৰী অকলে বিচাৰি ডকা দি এটাকে মোৰে কলি যা থাকে লৈ দিছো ঐ ভঙাকৈ জেউৰা এ মইনা এ মইনা কিমানো বেঠি থাকিম মই ভঙাকৈ জেউৰা এ মইনা কিমানো বেঠি থাকিম লোকে নুখৰি পুৰি লোকে নুখৰি পুৰি খায় ঐ তোমালোকৰ ঘৰলৈ এ মইনা আহোঁতে ঐ যাওঁতে ঐ তোমালোকৰ ঘৰলৈ এ মইনা আহোঁতে ঐ যাওঁতে যৌৱনো কাল ভটিয়াই যৌৱনো কাল ভটিয়াই যায় যৌৱনো কাল ভটিয়াই যৌৱনো কাল ভটিয়াই যায় ও আৰু নানাচিবি ও যাগৈ ঘৰলৈ ঐ বাটত নাথাকিবি ৰৈ ও খুদো বাঘত দুৱে ও দেখি বদ লাগিলে ঐ বাপেৰক দিব গৈ কৈ